হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ চিকেন ফ্ৰাইড ৰাইচৰ এটা ৰেচিপি। আশা কৰোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব। চিকেন ফ্ৰাইড ৰাইচ বনাবৰ বাবে প্ৰথমে মই অলপমান বনলেছ চিকেন ৰেডি কৰি লৈছোঁ মেৰিনেট কৰিবৰ বাবে। তাত দিছোঁ আধা চামুচ খুন্দা আদা নহৰু পেষ্ট, আধা চামুচ নিমখ দিছোঁ সোৱাদ অনুযায়ী, অকণমান চিলি ফ্লেক্স দিছোঁ, আধা চামুচ জালুকৰ গুড়ি দিছোঁ, আধা চামুচ কৰ্ণফ্ল'ৰ দিছোঁ, আধা চামুচ চয়া চচ দিছোঁ আৰু এইখিনি ভালদৰে হাতেৰে মই সানি লৈছোঁ। আৰু কালাৰটো ভাল হ'বৰ বাবে কাশ্মীৰ লাল মিৰ্চ পাউডাৰ দি আকৌ ভালদৰে সানি লৈছোঁ। এতিয়া এইখিনি মই প্ৰায় 10 মিনিট সময়ৰ বাবে ফ্ৰিজত থৈ দিম। এতিয়া সেইকণ সময়তে মই এটা বাটিত 2 কাপ বাসমতী চাউল লৈছোঁ আৰু চাউলখিনি ভালদৰে মই ধুই লৈছোঁ আৰু 5 মিনিটমান সময় মই এনেদৰে তিয়াই থৈছোঁ। চাউলখিনি সিজাবৰ বাবে গেছত মই এখন কেৰাহী পাতি দিছোঁ আৰু চাউলখিনি বাকি দিছোঁ আৰু এচামুচ ৰিফাইন তেল মই এই পানীখিনিতে দি দিছোঁ, কাৰণ তেতিয়া চাউলটো এটা হৈ যায়। এতিয়া চাউলখিনি পানীটো উতলাৰ পাছত মই পিটিকি চাইছোঁ, দেখিছোঁ চাউলটো প্ৰায় 70% মান সিজি গৈছে। সেইকণ সময়তে গেছৰ ফ্লেমটো মই অফ কৰি থৈছোঁ আৰু এইখিনি পানীত চাউলখিনি প্ৰায় 5 মিনিটমান সময় থাকিবলৈ দিছোঁ। এনেকুৱা কৰিলে ভাতটো বহুত ধুনীয়া হয়, ফৰফৰীয়া হয় আৰু এটা ফুটা থকা বাতিলে মই এইখিনি এতিয়া কাঢ়ি থৈছোঁ। এতিয়া এটা বাটিত মই 2টা ডিম ভাঙি লৈছোঁ। যিহেতু মই ফ্ৰাইড ৰাইচখিনিত ডিমো ব্যৱহাৰ কৰিম, সেইবাবে ভালদৰে মই এইখিনি ফেটি লৈছোঁ। আৰু এতিয়া ফ্ৰাইড ৰাইচৰ বাবে যিখিনি ভেজিটেবল ব্যৱহাৰ কৰিছোঁ সেইখিনি মই এখন প্লেটত ৰেডি কৰি লৈছোঁ। 2টা পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, এটা কেপচিকাম কাটি লৈছোঁ, অলপমান গাজৰ কাটি লৈছোঁ মিহি মিহিকৈ, 2টা কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ। আৰু এতিয়া গেছত মই এখন পেন পাতি দিছোঁ। এতিয়া পেনখনত মই অকণমান ৰিফাইন তেল দি দিছোঁ আৰু তাতে ভাঙি থোৱা ডিমখিনিও দি দিছোঁ। ডিমখিনি মই যিহেতু খুৰখুৰীয়া কৰি পেলাম, সেইবাবে হেতাখনেৰে ভালদৰে লৰাই দিছোঁ। এনেদৰে লৰাই লৰাই মই ভাজি আছোঁ। এয়া ডিমখিনি মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া এখন প্লেটত মই এইখিনি কাঢ়ি থৈছোঁ। এতিয়া সেই একেখন পেনতে মই আৰু অকণমান ৰিফাইন তেল দি দিছোঁ। এতিয়া মই এইখিনি মেৰিনেট কৰি থোৱা চিকেনখিনি ভাজি ল'ম। এতিয়া চিকেনখিনি মই অলপ অলপকৈ দি পেনখনত ভাজিলোঁ।
যিহেতু অলপ ক্ৰিস্পি টাইপ হ'লে চিকেনখিনি ভাল হয়। চিকেনখিনিও মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া এইখিনি মই কাঢ়ি থৈছোঁ। এতিয়া মই গেছত আন এখন কেৰাহী পাতি দিছোঁ। তাত মই অকণমান ৰিফাইন তেল দিছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি ৰাখিছোঁ, যিহেতু চাইনিজ বস্তুবোৰ সদায় হাই ফ্লেমতে বনোৱা হয়। আৰু তেলখিনি গৰম হোৱাত মই মিহি মিহিকৈ কাটি থোৱা আদা নহৰু দিছোঁ। লগতে পিঁয়াজখিনিও দি দিছোঁ আৰু কাটি থোৱা পাচলিখিনিও দি দিছোঁ। এইখিনি দিয়াৰ পাছত মই ভালদৰে লৰাই আছোঁ। এতিয়া মই ইয়াত দিছোঁ সোৱাদ অনুযায়ী অকণমান নিমখ, আধা চামুচ অলমণ্ড পাউডাৰ দিছোঁ। আকৌ ভালদৰে মই লৰাই দিছোঁ। অকণমান চিলি ফ্লেক্স দি দিছোঁ আৰু মিহি মিহিকৈ কাটি থোৱা জলকীয়াখিনিও দি দিছোঁ। এচামুচ দিছোঁ জালুকৰ গুড়ি। আকৌ ভালদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াত ভাজি থোৱা মাংসখিনি বাকি দিছোঁ আৰু ডিমখিনিও দি দিছোঁ লগতে। এইখিনি মই আকৌ ভালদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াত দি দিছোঁ ভাতখিনি। এইখিনি দিয়াৰ পাছত আকৌ মই লৰাই দিছোঁ। এতিয়া মই ইয়াত দিছোঁ এচামুচ চয়া চচ, চয়া চচ দিয়াৰ পাছত ভালদৰে মই লৰাই লৈছোঁ। এতিয়া মোৰ ফ্ৰাইড ৰাইচখিনি সম্পূৰ্ণকৈ হৈ গ'ল। এয়া দেখিছে এখন প্লেটত মই উলিয়াই লৈছোঁ। আজি মই বনোৱা ফ্ৰাইড ৰাইচৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।